মানে যোৱা ৰবিবাৰে চন্দ্ৰমল্লিকাৰ কাটিং লগাইছিলোঁ গামলাত লগাই পেলাই যেতিয়া মই ৰ'দত থৈ পেলাই মই কিবা ইণ্টাৰভিউ আছিল ইণ্টাৰভিউটোৰ কাৰণে গুচি গ'লোঁ যাওঁতে গোটেইবিলাক জ্বলি গ'ল এই পাতবিলাক দেখিছেনে জ্বলি গৈছে এতিয়া এইবিলাক হয়নে নহয় আৰু বাট চাম কেইদিনমান পিছত যদি বাট নাচা যদি এইবিলাক আকৌ হেৰি হৈ যায় গোটেইবিলাক মৰি যায় মৰি গ'লে মই আকৌ বেলেগকৈ আকৌ কাটিং দিব লাগিব এইবিলাক এনেকৈ যদি মই পিঞ্চিং কৰি দিওঁ পিঞ্চিং কৰি দিলে ইয়াৰ পৰা আকৌ নতুন নতুনকৈ কিছুমান ঠানি ওলাব আৰু জোপোহা হৈ যাব আৰু এইফালে দুপৰীয়া খানাৰ প্ৰস্তুতি মায়ে চলাই থৈ দিছে জহা ভোল চানা মাছৰ লগত যেতিয়া আঞ্জাখন বনায় মই দেখুৱাম বাৰু আপোনালোকক কেনেকৈ দেখুৱাই বনাই কা বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ চবৰে ভাল মোৰটো ভালে আপোনালোকেও নিজৰ নিজৰ ঘৰত ভালে আছে বুলি আশা ৰাখিলোঁ এইকেইদিন ভিডিঅ' আপলোড দিয়া হোৱা নাছিল মাজুলী আৰু নিমাতীঘাটৰ যিটো ঘটনা দুখ লগা ঘটনা হৈ গ'ল সেই দুখ লগা ঘটনাটোৰ পিছৰ পৰা মই আৰু ভিডিঅ' আপলোড দিয়া হোৱা নাছিলোঁ আচলতে টিভিৰ পৰ্দাত সেই ঘটনাবিলাক চাই চাই ৰিপিট কৰি কৰি মোৰ মনটো বহুত বেয়া হৈ গৈছিল আৰু মোৰ যেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈছিলোঁ ভাবোঁ আপোনালোকেও তেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈছে মই গম পাইছোঁ আপোনালোকেও বহুতে কিছুমানৰ মই যিবিলাক ইউটিউবাৰক ফ'ল' কৰোঁ তেখেতসকলেও ভিডিঅ' আপলোড দিয়া নাই মই যেনেকুৱা পৰিস্থিতিত সন্মুখীন হৈছোঁ তেখেতসকলেও তেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈছিল আচলতে ভাল নালাগে এনেকুৱা এটা ইমান দুখ লগা ঘটনা যেতিয়া গোটেই অসমখনতে কঁপি থাকে তেনেকুৱা এটা পৰিস্থিতিত আমি ভিডিঅ' বনাম আৰু সেই ভিডিঅ' বনাই পেলাই আপলোড কৰিম তেনেকুৱা ভাল নালাগে মই কি ক'ব খুজিছোঁ নহয় জানো আপোনালোকে বুজি পাইছে নিশ্চয় চাগে সেইকাৰণে আৰু ভিডিঅ' বনোৱা হোৱা নাছিল তাৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিলোঁ ইমান দিনে ভিডিঅ' দিয়া হোৱা নাছিল আৰু সেই যে নলবাৰীত গৈছিলোঁ সেই নলবাৰীত যিটো ভিডিঅ' আপোনালোকে ইমান পচন্দ কৰিলে আৰু সকলোৱে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰিলে তাৰ কাৰণে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ আৰু কিছুমান মোক কমেণ্ট কৰা ব্যক্তি আছে যেনেকুৱা মনালিছাৰ পাকঘৰ সেই বাইদেউগৰাকী বহুত ধন্যবাদ তেওঁ ইমান ধুনীয়া মোক কমেণ্ট কৰে সেই মনালিছা বাইদেউ ধৰিত্ৰী কাশ্যপ নিপু গেমিং অসম মনীষা দাস মনিকা দাস আৰু কৰণ দাস হৰজিৎ দাস তেখেতসকলকো ধন্যবাদ যিয়ে মোক ভিডিঅ'বিলাক কুলদীপ বড়ো তেখেতসকলক ধন্যবাদ যিকেইটা মোৰ মানে মগজুত এতিয়া মনত পৰিছে আৰু এই কমেণ্ট কৰা ব্যক্তিগৰাকীৰ নাম তেখেতসকলক ধন্যবাদ মোৰ ভিডিঅ'সমূহ চোৱাৰ কাৰণে আৰু মোক কমেণ্ট কৰাৰ কাৰণে আৰু এটা ধন্যবাদ আপোনালোকক মোৰ 110+ ছাবস্ক্রাইবার কমপ্লিট হল সেইকাৰণে আপোনালোকক ধন্যবাদ আপোনালোকে কমপ্লিট কৰোৱাৰ কাৰণে এতিয়া সময় হৈছে প্ৰায় 11:12 আৰু দুপৰীয়াত পৰিব এই ঘড়ীটো যে দেখিছে এই ঘড়ীটো ইমান বছৰ হ'ল ঘড়ীটো বেছি দামীও নাছিল মাত্ৰ চাগে 200 টকা 150 টকা সেই সময়তে আছিল আজিৰ পৰা প্ৰায় 10 বছৰমান আগতে কিন্তু ঘড়ীটো যিটো ছাৰ্ভিচিং ঘড়ীটো ছাৰ্ভিচিঙত সেই 150 টকাটোৰ দামটো কেতিয়াবা উঠি গৈছে ইমান ধুনীয়া ঘড়ীটো ছাৰ্ভিচিং আৰু ভাইটিয়ে এইফালে কিবা লাইটৰ পোহৰত কণী উমনি দিয়া কিবা এনেকুৱা কিবা এটা বনাইছে কণী উমনি দিব বোলে ইয়াৰ পৰা কণী ফুটিব নাজানো মই ইয়াৰ আপডেটটো আপোনালোকক দি থাকিম কেনেকুৱা হয় আৰু মই জনাই গৈ থাকিম ইয়াৰ পৰা পোৱালি ওলাইনে নোলায় বা চাগে ভগৱানেহে জানিব ভগৱানৰ ওপৰত বিশ্বাস কৰি কামটো সি আৰম্ভ কৰিছে বাৰু আচলতে আমি যিটো পৰম্পৰাগতভাৱে দিওঁ কণীৰ মাকৰ তাত উমনি চৰাইৰ বা হাঁহৰ সেই পৰিস্থিতিটোৰ পৰা অকণমান বিপৰীত দিশত এইটো বৈজ্ঞানিক ফালে আগবাঢ়ি এইটো কাম সি আৰম্ভ কৰিছে যা নহওক কেইটা কণী দিছে 1, 2, 3, 4, 5, 6, 7, 8, 9 এই 9 কণী দিছে প্ৰথম যদি ইয়াৰ হেৰিটো ভাল হয় তাৰপিছত আকৌ দিম আৰু আপোনালোকক দেখুৱাই গৈ থাকিম ইয়াৰ আপডেট এতিয়া সময় হৈছে দুপৰীয়া হোৱা নাই 11:30 হৈছে 12 পিছৰ পৰাহে দুপৰীয়া হ'ব এতিয়া ৰাতিপুৱাৰ ভাগতে আছে বাৰু এতিয়া যিহেতু ৰাতিপুৱা সময় হৈছে 11:30 পুৱাতে উঠিছিলোঁ 5 আৰু তেতিয়াৰ পৰা 11:30 বিভিন্ন ধৰণৰ কাম কৰাৰ পিছত মোৰ এতিয়া অকণমান টোপনিৰ দৰে অনুভৱ হৈছে অকণমান শুই লওঁ শুই লোৱাৰ পিছত আকৌ লগ পাম আপোনালোকক আৰু এইফালে গৰু পথাৰৰ পৰা আনিবলৈ বান্ধিলোঁ আজি যিহে ৰ'দ দিছে ৰ'দ দিয়াৰ কাৰণে দুয়োটাই পথাৰত খাব এৰি মুখ মেলি চাই আছিল
আৰু ইতিয়া নাথাকে কেমেৰা দেখা পাই বোলে মুখ মেলিছে আছে আৰু শুঙি বদলিছে কেমেৰা হেৰি ফালে মোবাইলটো ফালে সিহঁতেও জানে আহিছোঁ যিহেতু নিশ্চয় কিবা খাবলৈ দিব সেইকাৰণে ইয়াৰ পৰা খেল লৈ যাওঁ আৰু ইয়াৰ দুপু খেৰ খাবলৈ দিলোঁ কুঁৱাতকৈ অৱশ্যে এতিয়া অকণমান বতৰটোৰ ডাৱৰীয়াৰ দৰে হ'ল মানে এইফালে কেমেৰা দেখা পাইছেনে নাই এইফালে যে তামোল কেইডালৰ মাজেৰে সূৰ্যটো আছে এতিয়া তাত এটুকুৰা ক'লা মেঘে থাকি ৰাখিছে সেইকাৰণে এতিয়া ৰ'দটো আপোনালোকে দেখা নাই যিহেতু তাৰ আগতে যি ৰ'দ দিছিলে নহয় বাপৰে এতিয়াহে বতাহ মাৰিছে পুৱা যিহে ৰ'দ দিলে এই ৰ'দ দিয়াৰ পিছৰ পৰা এতিয়া মই যে কৈছিলোঁ অলপ আগতে দেখাইছিলোঁ মেঘবিলাকে সূৰ্যটো ঢাকি ধৰা বুলি এই সূৰ্যটো ঢাকি ধৰাৰ পিছৰ পৰা চাৰিওফালৰ পৰা মেঘবিলাকে ঢাকি ধৰিলে আৰু এতিয়া বতাহ দিছে বতাহ দি পেলাই অকণমান গাবিলাক ঠাণ্ডা পেলাইছে গুড মৰ্ণিং আজি নেক্সট ডে কালিৰ মানে ব্লগটো মই কণ্টিনিউ কৰা নহ'ল সেইকাৰণে আজি ভাবিলোঁ পুৱাৰ পৰা আকৌ কণ্টিনিউ কৰোঁ আজি ব্লগটোৰ সামৰণিও মাৰিম অৱশ্যে এতিয়া সময় হৈছে ৰাতিপুৱা 6 বাজি আৰু মই আহিলোঁ মৰ্ণিং ৱাক কৰি দেখিছে এইবিলাক গোটেই হামি জামি আৰু এইবিলাক খামতে চাগে কিবা কিবি ওলাইছে এতিয়া মই গোহালি ঘৰলৈ গৈ আছোঁ সিহঁতক যদি ৰাতিপুৱাই ওলাই নথওঁ তেতিয়াহ'লে গোটেই গোহালি ঘৰতে একেবাৰে পেচাব কৰি একেবাৰে ঠাহাই দিব এতিয়া বাহিৰত ওলাই থ'লোঁ এতিয়া বাহিৰত সিহঁতে মুতে হাগে যি কৰে কৰি থাকক ৰাতিপুৱাই যদি ইহঁতক ওলাই থওঁ এটা কি ভাল হয় গোহালি ঘৰটো পৰিষ্কাৰ হৈ থাকে যদি দেৰিকৈ ওলোৱা হয় গোটেই ইয়াতে লেতেৰা কৰি পেলায় গোহালি ঘৰটো আৰু সিহঁতেও ভাল নাপাওঁ অৱশ্যে লেতেৰা হ'লে সিহঁতৰ পৰিৱেশটোও বেয়া হৈ যায় ৰাতিপুৱা সময় হ'ল 9 বাজি আৰু মই মোৰ চাইকেলখন লৈ ওলাই যাওঁ অন্য এটা ফাললৈ মানে এটা টিউশ্যন টিউশ্যনটো কৰি আৰু তাৰ আগতে কেইখন মাৰি দিওঁ নহ'লে ছাগলী সোমাই গোটেই কেইখন খা কৰি দিব এই দিন কি কৰি আছা কি কলি এটা এতিয়া মই চাইকেলত উঠিলোঁ আৰু মোৰ গন্তব্যস্থানলৈ যাত্ৰা কৰিলোঁ আশা ৰাখিছোঁ আজি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো আজি সামৰণি মাৰিম কালিৰ পৰা কণ্টিনিউ কৰিছিলোঁ এতিয়া এতিয়া ব্লগটো ইয়াতে সমাপ্ত কৰিম আশা ৰাখিছোঁ ব্লগটো চাই আপোনালোকে ভাল পালে যদি ব্লগটোত আপোনালোকে নতুন তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু নতুনসকলে প্লিজ ছাবস্ক্ৰাইব কৰিব তেনেহ'লে এৰিছোঁ ধন্যবাদ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থকাৰ বাবে